স্টুডিওর মানে এত্রজিৎ বড় আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো। মাজুলীৰ এখন ফেৰী আবদ্ধ হৈ পৰিছে, ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰিছে এখন ফেৰী আৰু শতাধিক যাত্ৰী কঢ়িয়াই আনিছিল বুলি জানিব পৰা গৈছে। ধুমুহাৰ বাবে এইবাৰ নদীৰ বুকুত এই ফেৰীখন আবদ্ধ হৈ পৰিছে, যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। অবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। মাজুলীত আবদ্ধ হৈ পৰিছে এখন যাত্ৰীবাহী ফেৰী, ব্ৰহ্মপুত্ৰত এই যাত্ৰীবাহী ফেৰীখন আবদ্ধ হৈ পৰিছে। প্রচন্ড ধুমুহার বাবে আবদ্ধ হয়ে পড়ছে ফেরিখন। নিমাতির পৰা কমলাবাড়ি অভিমুখী আছে যাত্রীবাহী ফেরিখন। যথেষ্ট সংখ্যক যাত্রী আছিল ফেরিকেখনত, বহুকেইখন বাহন আহি লৈ অনা হৈছিল। কেইবাখনো বাহন আছিলে ফেরিখনত। ইতিমধ্যে আমাৰ হাতত এক্সক্লুসিভ দৃশ্যাংক আহি পড়ছে, ফেরি আবদ্ধ হৈ পড়ছে ব্রহ্মপুত্রৰ মাজত। প্রচন্ড ধুমুহার বাবে এতিয়া ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰিছে ফেৰীখন আৰু যাত্ৰীসকলৰ মাজত আতংকময় পৰিৱেশে বিৰাজ কৰিছে। দাবিক ব্ৰেকিং এই মুহূৰ্তত আমি টাইমেট দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। ব্ৰহ্মপুত্ৰৰ বুকুত এখন ফেৰী আবদ্ধ হৈ পৰাৰ পাছতে এই মুহূৰ্তত মাজুলীত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আমি এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছোঁ। এইদৰে ব্ৰহ্মপুত্ৰৰ বুকুত এই ফেৰীখন আবদ্ধ হৈ পৰিছে। কেইবাখনো বাহন ফেৰীখনত আছিল, আমি সেয়াও দেখুৱাইছোঁ। আর প্রবল ধুমুহা, প্রচন্ড ধুমুহা, ধুমুহার বাবে কোনো প্রান্তই দেখা পোৱা না যায়, এটা পাৰৰ পৰা আন এটা পাৰ দেখা পোৱা না যায়। ব্রহ্মপুত্রর বুকুত এটা আবদ্ধ হৈ পৰিছে ফেৰীখন। আমি দৃশ্যাংশ দেখুৱাইছো, এখন যাত্রী আছিল ফেৰীখনত আৰু যাত্রী কঢ়িয়াই আনে ফেৰীখন এই মুহূর্তত আবদ্ধ হৈ পৰিছে নদীৰ বুকুত। বৰষুণ আৰু ধুমুহাৰ বাবে ফেৰীখন আবদ্ধ হৈ পৰা বুলি জানিব পৰা গৈছে। কেইবাখনো বাহন আছিল, কেও আমি দেখুৱাইছোঁ, কেইবাগৰাকীও যাত্ৰী আছিল, কেও আমি ইতিমধ্যে প্ৰকাশ কৰিছোঁ। আৰু যাত্ৰী কঢ়িয়াই অনা এই ফেৰীখন এতিয়া নদীৰ বুকুত আবদ্ধ হৈ পৰাৰ পাছতেই হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। প্ৰবল বৃষ্টিপাত আৰু একে সময়তে প্ৰচণ্ড ধুমুহাৰ বাবে ফেৰী আবদ্ধ হৈ পৰিছে মাজুলীত ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু নিমাতীৰ পৰা কমলাবাৰী অভিমুখে আছিল যাত্ৰীবাহী ফেৰীখন। যোৰহাটৰ মাজুলী ইটোপাৰত থকা নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ আহি আছিল আৰু তেনে সময়তে ব্ৰহ্মপুত্ৰৰ মাজভাগত এই ফেৰীখন আবদ্ধ হৈ পৰিছে। তাত থকা যাত্ৰীয়ে এই দৃশ্যাংশ আমলৈ প্ৰেৰণ কৰিছে। যাত্ৰীৰ মাজত এক হাহাকাৰ অৱস্থাও বিৰাজ কৰা পৰিলক্ষিত হৈছে।